Good morning, guys. Ki khobor? Akha koru bhale. Bortoman moru bhale. Namaskar. Simen chapori pori Gitimoni vlogs or another video lo moi Gitimoni hokoluke punor ba swagatam janaisu eti dhuniya video loi Guwahati pora. Time hoy gol etia 6:30 aru ratipoi dhuniya ke ekdom mekhala sadar pindhi ulai lalo aru duta man dhuniya gift pua bostu ase moi koilo etia eta hoy gol moi gift pua mem ejoniye disile webinar mem aru sadar khon dise mor friend matu etia ami jar lagot ekelege Guwahati la aisu khub moromor bandhobi tai আর এখন সাদার খন টাই গিফট দিলে এখন ধুনিয়া একদম কেস ইমান ধুনিয়া আর এডালু গিফট পোয়া এতিয়া রাতিপুৰ এতে উলাই ললো এতিয়া যাম আমি কামাই খালি হোটেলত মাটো হোটেল থাকিলে বেলেগটা রুমত আমি থাকিলো বেলেগটা রুমত মাটো গুড মর্নিং রিহাখন একে কিন্তু টাই খন ফেলে জুরা দিয়া আছে আর জুরটো নাই ধুনিয়া লাগিছে থ্যাংক ইউ সো মাচ টাই গিফট দিয়া ওয়েলকাম কিবা তা কোয়া গুৱাহাটী লৈ আহি কালি পৰা একলেন ফুৰিলো এতিয়া কামাখ্যা যাম তাৰ পিছত কাইলৈ আমি শিলং যাম ভিডিও পাই থাকিব ধুনিয়া আজি কামাখ্যা যাব চাই থাকিব ধুনিয়াকে আৰু কামাখ্যা লাগে ধুনিয়াকে দেখাম ন গুড মৰ্নিং গুড মৰ্নিং গুড মৰ্নিং কত গলা দেখাই নাই মই মৰ্নিং টুপনি ধৰিলে না কালে ধৰিলে ইমান ধুনিয়া লাগিছে এইটো মায়ে কিনিলে নে পাপাই কিনিলে খুৰীয়ে কিনিলে অ ভিডিঅটোৰ পৰা কৈ দিয়া খুৰীক থেংক ইউ বোলে থেংক ইউ খুৰী হাই একে মনিটার কালারটো বেলেগ আর ঘড়িও দেখাই দিয়া ঘড়িও একে দে ন চেহারা অকন একেটাই অকমান শকত খালি দুনিয়া মুখকে বেশি নহয় পায় জলদি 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 গল কামাইখা যোৱা রাস্তাটোৰ পৰিবেশ অহা কোনমান দেৰি হল ৰাতিপুৱাই আহিব লাগিছিলে বাৰু মানুহ চাওক ইয়াতে মন্দির পামগে আর সেখানে ইয়াতে পুরো সেন্ডেল ফেন্ডেল খুলি লো আর পূজা করব ইয়ার পর কিবা কিবা লই লাম মন্দির লৈ যাবলে হাজু এখন মত জয় মাতা দি বেটি ও খুন সব মোবাইল যাও আৰু বহুত দিনৰ মূৰত আহিছো কামাখ্যালে চকুকিটা মানে ওপৰলৈ নিলো হাত দুখন নাই জানো হাত দুখন এইটো এনেকৈ ওপৰলৈ ফাইনেলি আহি পাই গ'লো কামাখ্যা ইয়াতে এজন পাণ্ডা ল'ব লাগিব নহ'লে পূজা কৰোঁতে বহুত টাইম হ'ব ন তাত ধুনীয়াকৈ পূজা চূজা কৰিম তাৰপিছত ইয়াৰ পৰা ওলাই যাম আৰু খুব ভাল লাগিছে ইয়াতে আহি আৰু ইমান মানুহ কামাখ্যাৰ পৰিৱেশ দেখাইছোঁ ৰাতিপুৱা আৰু অকণমান লাইন পতাৰ পিছত আমি মন্দিৰত সোমামগৈ আৰু ধুনীয়াকৈ ইয়াত ধূপ চাকি জ্বলাই ল'লো আৰু ভিতৰত গৈ মাৰ প্ৰতিমূৰ্তি দৰ্শন কৰিবলৈ পালোঁ কিন্তু পানীখিনি চুব নাপালোঁ খুব সোনকালে আহিবলগীয়া হয় ইয়ালৈ নেক্সট যদি কেতিয়াবা আহোঁ গুৱাহাটীলৈ নিশ্চয় কামাখ্যাৰ একেবাৰে ভিতৰত সোমাবলৈ চেষ্টা কৰিম আৰু ভিতৰত যিহেতু মোবাইল নিষিদ্ধ মোবাইল আমি কেমেৰা কৰিব নোৱাৰোঁ ফটো মাৰিব নোৱাৰোঁ সেইকাৰণে তাৰে ভিডিঅ'বোৰ কৰা নহ'ল ইয়াতে ধূপ চাকি ধুনীয়াকৈ জ্বলালোঁ এইফালে জ্বলাই আছে খুব ভাল লাগিলে ইয়াতে ধুনীয়াকৈ চাকিবোৰ জ্বলোৱা আছে মই তেনেকৈ মাৰ প্ৰতিমূৰ্তি দৰ্শন কৰিবলৈ পায় তাকে খুব ভাল লাগিছে একদম মনটো মানে পবিত্ৰ পবিত্ৰ লাগি আছে বাকী যিকি নহওক ইয়াতে যে দেখিছে পাৰ ছাগলী এইবোৰ
এবোৰ মানে কি হয় আমি কেতিয়াবা মনতে ভাবোঁ যে মন্দিৰত ছাগলী দিম বা পাৰ এযোৰ দিম তেনেকৈ কিন্তু আমি বিচাৰি ফুৰোঁ বজাৰত মানে পাৰ এযোৰ দিব লাগিছিলে ক'ত পাম ক'ত পাম কিন্তু ইয়াতে ধুনীয়াকৈ এফালে পাৰও পোৱা যায় ইয়াতে আৰু এফালে ছাগলী দান দিবৰ কাৰণে ধুনীয়াকৈ ইয়াৰ পৰাই কিনিব পাৰি মানে কামাখ্যালৈ যদি আগবাঢ়ি তেনেকৈ ছাগলী বা পাৰ ইয়াতে ল'ব পাৰিব বজাৰত বিচাৰি থকাৰ এইফালে ধুনীয়াকৈ নাৰিকলটো কামাখ্যা কিমান বছৰ ইয়াতে আছে মন্দিৰত 32 বছৰ এনেকৈ পূজা কৰি আছে ন ভাল লাগিলে আপোনাক আমি পাণ্ডা হিচাপে লগ পাই ইমান দূৰ আহি ইমান ধুনীয়াকৈ পূজা কৰি দিলে আমি ধেমাজিৰ পৰা আহিছোঁ আপোনাৰ গুৱাহাটীত ভাল লাগিলে ইমান ধুনীয়াকৈ পূজা কৰি নেক্সট টাইম আহিলে আমি আপোনাক লগ কৰিম আৰু আমি ভিতৰত পানী চুবলৈ একদম বহুত হেঁপাহ আছে আপোনাক লগ কৰিম অম্বুবাচী মেলা যি হ'ল অম্বুবাচী মাহে কাপোৰ অলপ অলপ ধন্যবাদ দেই অম্বুবাচী মেলাৰ কাপোৰ অকণমান অকণমান দিয়ে বোলে খুব সোনকালে আমাৰ পূজা কৰা মেলা হৈ গ'ল খুব ভাল লাগিলে পূজা কৰি আৰু এতিয়া মন্দিৰটো এপাকমান ফুৰিম আৰু তাৰপিছত ওলাই যাম আৰু ছোটা বাবা হে বৰ বাবা গাড়ীৰ কাৰণে ৰৈ আছে এতিয়া আহিব আৰু গাড়ী অকণমানি বাবা এটা দেখিলোঁ মম লৈ গৈছিলে আৰু যেতিয়া আমি ভিতৰত পূজা কৰিবলৈ সোমাইছিলোঁ তিনিজনে একেলগে যেতিয়া সেৱা কৰিছিলোঁ হাজবেণ্ড মই আৰু বেটাই তেতিয়া তাৰ পৰা পূজাৰীয়ে মানে একদম ধুনীয়াকৈ ফুলে পাতিলে ভাল লাগিব পাপ্পাই দেখি নহওক যে মাতা দেখি নামাখ্যাৰ পৰা আহি মেলি চব বিচনাত লাং খাই পৰি আছে এইবোৰ হোটেলত অকণমান আৰাম কৰি আছোঁ এতিয়া তাৰপিছতে আকৌ এতিয়া পাকঘৰত সোমাব লাগিব ঘৰতো পাকঘৰ ইয়াতো পাকঘৰটো লৈ ল'লোঁ আৰু হোটেলৰ খানা ৰাইজে বোলে খাব নোৱাৰে সেইকাৰণে উপায়টো নাই আৰু এতিয়া কিটচেনত যাম আৰু কিটচেনটো 2-3 দিনৰ কাৰণে এইটো কিটচেন লৈ ল'লোঁ আৰু এতিয়া এইবিলাক বজাৰৰ পৰা চামানবিলাক আহি গ'ল এতিয়া বনাম আৰু খেতি বনাম মানে দাইলখিনি পাতি দিছিলোঁ দাইলখিনি হৈ গ'ল মাতো আহিলে তেতিয়া ফোনত কথা পাতি আছে কালি ৰাতি দুইজনীয়ে লগ লাগি বনালোঁ ভালে লাগিছে খাই ঘৰুৱা খানা নিচিনা এতিয়া কি কি বনাওঁ দেখা পাওঁ অকণমান চলে হৈ গ'ল আমাৰ হেল্পাৰ দেই মই কুক মেম আলু আৰু কি কি আছে দেখাই দিয়া এইফালে মাংস ন আৰু তিয়ঁহ এইফালে হৈ গ'ল তিয়ঁহ আমাৰ এইটো 2-3 দিনৰ কাৰণে আমাৰ পাকঘৰ হয়নে এইটো আমাৰ পাকঘৰ দেই আপোনালোকে আহিব ইয়াত ৰুমবিলাক ধুনীয়া এ চি থকা একদম গৰম দিনত মজা আৰু কিটচেনো মজা একদম ঘৰুৱা খানা ইয়াতে ধুনীয়া ধুনীয়াকৈ বনাই মেলি খাব পাৰিব একদম বঢ়িয়া নতুনকৈ খুলিছে আৰু ৰেইন গেষ্ট হাউচ বুলি নামটো খুব মানে ভাল ভাল পাইছোঁ আমি ইয়াতে আৰু এতিয়া কেৰাহী চাহী পাতি দিলোঁ মাছ মাংস কি দি আনিছে বনাই মেলি লওঁ নহ'লে আকৌ পেটৰ কেঁচুকেইটাৰ মাতো কেনেকৈ কৰিব কিয় ফ্ৰাই কৰি আছোঁ দাইল হৈ গ'ল ভাতখিনি পাতিম আৰু এইখিনি মাংসখিনি ফ্ৰাই কৰি ভাত চাত খাই যাম আৰু এফালে এইফালে দুটা বাপেক পুতেক পুৰা লাং খাই পৰি আছে ভাত পানী খাই বৈ আৰু আজৰি হৈ গ'ল আৰু ভাত পানী খাই বৈ কামাখ্যালৈ গৈ বহুত ভাল লাগিলে বহুত দিনৰ মূৰত গৈছিলোঁ আৰু ধুনীয়াকৈ পূজা কৰিবও পালোঁ সেইকাৰণে খুব ভাল লাগিলে আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰতে থকা ন'টিফিকেশ্যন বেলটো অল কৰি দিব আজিলৈ ইমানতে সামৰণি মাৰিছোঁ আৰু অন্য এটা নতুন ভিডিঅ'লৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ বাই বাই